আর ভ্রমণ জিয়া জগতর সারিমতি জয় আনন্দ করিস হয়ন, কিন্তু দুর্ভাগ্য শঙ্খ নাই তোর কপাল। এই হো সকতা বদিলে দেখাবো মুরাদ তুরমি থকা এই তীক্ষ্ণ তরোয়াল, দেখাবো বৃত্তান্ত হত্রী দৈবকীর গর্ভজাত অস্তম সন্তান, দৈবকীর গর্ভজাত অস্তম সন্তান, দৈবকীর গর্ভজাত অস্তম সন্তান। প্রকৃতি ক্লান্ত মূর্তি করে পরিহর মরূপ করিছে ধারণ। যাও নাকি সবলয় কারাগারলৈ মূর্খেই প্রাণ বৈদিক। মহারাজ, আপনার শ্রীশরণ দাস কালকেতু মহারাজ। হ্যাঁ, কালকেতু? হয় মহারাজ। কোন? মিশা মিশা মিশা। সঁচা মহারাজ। মহারাজ মই কালকেতু মহারাজ। মই কালকেতু মহারাজ। হয় মহারাজ।
আজি মহারাজে মুখ চিনিব পৰা নাই কালকেতু মহারাজ পাৰিছো পাৰিছো কালকেতু পাৰিছো কালকেতু আজি অষ্টমী তিথি অ মহারাজ আজি অষ্টমী তিথি আজি মোৰ প্ৰাণবৈৰী জন্মিছে জন্মিলে বা মহারাজৰ ভয়কত দৈৱবেৰীৰ কথা পাহৰিলা কালকেতু পাহৰিলা তুমি নাৰদৰ কথা নাই পহৰা মহারাজ কিন্তু কি মৰিছে নাই অসম্ভৱ কংসৰ প্ৰাণবৈৰী ইমান সহজে নমৰে মহারাজ দেৱতাসকল আপোনাৰ হিতাকাংক্ষী নহয় বাবে আপোনাক কৰিছে প্ৰতাৰণা কিন্তু কালকেতু এই কালকেতু কি দেৱতাই প্ৰতাৰণা কৰিব নোৱাৰে এই হে মহাৰাজ আজি পৰ্যন্ত এই মথুৰাতে যিমানবিলাক জন্ম হৈছে সকলোকে মই হত্যা কৰিছো মহাৰাজ উত্তম অতি উত্তম উত্তম অতি উত্তম কালকেতু মহারাজ উত্তম কিন্তু মহারাজ কারাগাৰত গৈছিল মহারাজ কি দেখিলা গৈছিল মহারাজ মই হাততে মুক্ত আখি লৈ যদি যদি আপোনাৰ প্ৰাণবৈৰী জন্মিছে হয় তেন্তে তাকে মাটিৰ গৰ্ভ আমি শিলতে বধ কৰিলা নাই কৰা মহাৰাজ কাপুৰুষ মহাৰাজ মই কৈ দেখো মহাৰাজ এতিয়াও কোনো জন্ম হোৱা নাই কিন্তু কিন্তু মূৰ্খ মহাৰাজ এই মূৰ্খ কালকেতু সি যে মাতৃৰ গৰ্ভত বহি মোৰ ফালে চাই আৰ্তনাদ কৰিছে তাক বুকু ফালি টানি আঁচুৰি মহারাজ কারাগারে গৈ দেখো সি যে দৈব্যকীৰ গৰ্ভজাতে পুত্ৰ সন্তান নহয় কন্যা সন্তানে কন্যা সন্তান অ মহারাজ কন্যা সন্তান দাদাই মোৰ বিশ্বাস নহয় মহারাজ দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান কন্যা হ'ব নোৱাৰে বলা এই মুহূৰ্ততে মই যাওঁ কাৰাগাৰলৈ বলক মহাৰাজ চকুৰে মই চাই আহোঁ সেই দৃশ্য সমবেত সুধীবৃন্দ আৰু গোপৰাজ নন্দ গুৰুদেৱ মই মোৰ কৰ্তব্য শেষ কৰিলো ভাবি চিন্তি বহুবাৰ গণনা কৰি চালো গুৰুদেৱ শুনা পালো গণনাত মই কিবা বিচক্ষণ লক্ষণ দুয়োটি শিশুৱে ঐশ্বৰিক শক্তিলৈ জন্মগ্ৰহণ কৰিছে গুৰুদেৱ ৰোহিণীৰ পুত্ৰ অতি বলৱান হোৱাৰ বাবে তেওঁ নাম থলো মই বলৰাম আৰু তোমাৰ পুত্ৰৰ বৰণ শ্যাম সেইহেতু তোমাৰ পুত্ৰৰ নাম থলো মই কৃষ্ণ কৃষ্ণ ভগবান বাসুদেবাহি সর্বে জীবে অবস্থিতা এতং জ্ঞানম হি সর্বস্য মূলম ধর্মস্য ধর্মস্য শাশ্বতম মূলম ধর্মস্য ধর্মস্য
शाश्वतम् হওক এবে কৃষ্ণ নাম কৰি শিশুৰ ৰূপে গুণে জগতত হ'ব শ্ৰেষ্ঠতম এই আলোৱা সোঁৱৰণি আহা সখী আহা সবে নন্দৰ ঘৰে যা যশোদাৰ পুত্ৰ হৈছে নয়ন ভৰিছা আহা সখী আহা সবে নন্দৰ ঘৰে যা যশোদাৰ পুত্ৰ হৈছে নয়ন ভৰিছা যশোদাৰ পুত্ৰ হৈছে নয়ন ভৰিছা কিনো ভাগ্য কিনো পুণ্য নন্দ যশোদাৰ কিনো ভাগ্য কিনো পুণ্য আজি গোকুলৰ কিনো ভাগ্য কিনো পুণ্য নন্দ যশোদাৰ কিনো ভাগ্য কিনো পুণ্য আজি গোকুলৰ কিনো ভাগ্য কিনো পুণ্য আজি গোকুলৰ জখুৱাই জখুৱাই চাওঁ মা দেখাই দিয়কচোন আমি আপোনাৰ পোনাকণক চাবলৈ আহিছো জখুৱাই জখুৱাই চাওঁ মা দেখাই দিয়কচোন আমি আপোনাৰ পোনাকণক চাবলৈ আহিছো আপোনালোক আহিলে হয় পিছে আপোনালোক কিয় বা আহিল আমি আপোনাৰ পোনাকণ চাবলৈ আহিছো হয় নেকি আপোনালোক ক্ষন্তেক ইয়াতে অপেক্ষা কৰক মই যশোদাক মাতি দিওঁ ভাল বাৰু যশোদা যশোদা আপোনালোক আহিলে হয় জখুৱাই
পুত্ৰ ৰূপে জন্মিলে ক প্ৰভু নাৰায়ণ বৃন্দাবন বাসী জানে নন্দৰ নন্দন পুত্ৰ ৰূপে জন্মিলে ক প্ৰভু নাৰায়ণ বৃন্দাবন বাসী জানে নন্দৰ নন্দন বৃন্দাবন বাসী জানে নন্দৰ নন্দন খেলা কৰি গোপী হবে কৰে জয় ধ্বনি চিৰঞ্জীৱ কৃষ্ণ আৰু যশোৱা জননী খেলা কৰি গোপী হবে কৰে জয় ধ্বনি চিৰঞ্জীৱ কৃষ্ণ আৰু যশোৱা জননী চিৰঞ্জীৱ কৃষ্ণ আৰু যশোৱা জননী ইনো ভাগ্য ইনো পুণ্য নন্দ যশোদাৰ ইনো ভাগ্য কিনো পুণ্য আজি গোকুলৰ কিনো ভাগ্য কিনো পুণ্য নন্দ যশোদাৰ কিনো ভাগ্য কিনো পুণ্য আজি গোকুলৰ কিনো ভাগ্য কিনো পুণ্য আজি